উঠিলাই যে অহো সরি মই সাকে তোমাক ডিস্টার্ব করিলো ন একো নহয় দিয়া শুই থাকা এনেও তোমার টোপনিটো বেছি শুই থাকা শুই থাকা তুমি কিমান যোগ্য সেটো মই না জানা যোগ্যতা দেখাবৰ বাবে সুযোগটো দিয়ক আপুনি জি এমা তন্ময়ক দিছে সেইখিনি সময় মোক দিয়ক তাৰপিছত সিদ্ধান্ত ল'ব নিশ্চয় ঘৰৰ কোনোবাই দেউতাক মোৰ বিষয়ে বেয়াকৈ লগাইছে এমাৰ কাম হ'ব পই পই আহিছিলে মোৰ ওচৰত মই গুৰুত্ব নিদিয়াত দেউতাক গৈ লগাইছে মই এটা কথা বুজি নাপাওঁ দেউতাই যদি দাদাৰ সলনি বৌক অফিচলৈ পঠিয়াব পাৰে মই অফিচত গ'লে কি প্ৰব্লেম মই পাৰিম মই পাৰিব লাগিব মই পাৰিম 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 মই পাৰিছোঁ কি হ'ল আপোনাৰ কেনেকে পৰিলে আপুনি আকৌ উঠিবলৈ চেষ্টা কৰিছিলে ন যদি দেউতাই দাদাৰ ঠাইত বৌক অফিচলৈ যাব ক'ব পাৰে মই অফিচলৈ যোৱাত কিহৰ প্ৰব্লেম দেউতাই দাদা আৰু বৌক বেছি ভাল পায় আমাক কিয় ভাল নাপায় কেনেকৈনো পৰিবলৈ পালে আপুনি হয় খোজকাঢ়িবলৈ চেষ্টা কৰিছিলোঁ কিয় তেনেকৈ চাইছা ডাক্তৰজনেহে কৈছিল যদি মই চেষ্টা কৰোঁ দহ দিনতে ঠিক হ'ব পাৰিম খোজকাঢ়িব পাৰিম ডক্টৰে আপোনাক এদিনতে খোজকাঢ়িবলৈ কোৱা নাই নহয় লাহে লাহেহে চেষ্টা কৰিবলৈ কৈছে আপুনি কিয় এনেকুৱা কৰে কওকচোন মই কিমান ভয় খাই গৈছিলোঁ আপুনি জানেনে নাই ডাক্তৰজনে আচলতে তেনেকৈ কোৱাৰ কাৰণে এক্সাইটেড হৈ এদিনতে খোজকাঢ়িব পাৰিম বুলি ভাবিছিলোঁ মই আছিলোঁ নহয় যদি আপোনাৰ ইমানেই মন গৈছিলে আপুনি মোকোতো ক'ব পাৰিলেহেঁতেন মোৰ সহায় লৈ আপুনি লাহে লাহে খোজকাঢ়িব পাৰিব লাগিব আজিৰ পৰা যাতে আপুনি এনেকুৱা কাম কেতিয়াও নকৰে আপুনি খোজকঢ়াৰ চেষ্টা কৰিব লাগিব কিন্তু মোৰ অবিহনে নহয় মই থাকিম নহয় আপোনাৰ লগত আৰে এয়া মই কি দেখিছোঁ গৌৰৱে দেখোন সেইজনীক খেদিব বিচাৰি আছিল তেনেহ'লে তন্ময়
শোৱাৰপৰা উঠিয়ে তই ক'লৈ গৈছিলি? তোৰ কাৰণে মই চাহ বনাই আনো ৰ, তই বহচোন, মই আহি আছোঁ। এয়া কি কি এয়া? মই যে গৰম চাহ খাওঁ তুমি নাজানা নেকি? দাদাই কি ভাল পায় সব জানা তুমি, কিন্তু মোৰ ক্ষেত্ৰত এনে কিয়? আৰু মইহে তোমাৰ নিজৰ সন্তান। ও আচ্ছা, তাৰ পইচা আছেতো, সেইবাবেই মৰম। কেনে স্বাৰ্থপৰ মানুহ তুমি, কেৱল পইচা চিনি পোৱা, পইচাৰ কাৰণে নিজৰ সন্তানকো তুমি পৰ কৰি দিব পাৰা। চিহ, মাকৰ নামত, মাকৰ নামত কলংক তুমি। কিহৰ ইমান চিন্তা? তই পঢ়া শুনাত মন দিবলৈ আহি পেলাই কি ইমান চিন্তা কৰি থাক কচোন? একো চিন্তা কৰা নাই। সন্তানবোৰ ডাঙৰ হৈ গ'লে এয়াই সমস্যা, নিজৰ মনৰ কথাবোৰ মাক দেউতাকৰ আগত প্ৰকাশ কৰিবলৈ টান পায়। মা, মোৰ একো হোৱা নাই অ'। জানো নকওঁ বুলি, কিন্তু কি জান জনা, যেতিয়া তই তোৰ দেউতাৰ বা মোৰ আগত তোৰ সমস্যাবোৰৰ কথা খুলি কওঁ, আমি তেতিয়া তোৰ সমস্যাবোৰৰ সমাধান দিব পাৰিম। সঁচা কথা কয় ঝৰ্ণা, সমাধান সদায় সঁচা কথাতে থাকে। মা, হ'ল নে তোমাৰ? এতিয়া মোক ডিষ্টাৰ্ব কৰি নাথাকিবা, পঢ়িবলৈ দিয়া, যোৱা তুমি। অঁ ঝৰ্ণা, অ' বা, এটা চলিউশ্যন পাইছোঁ। চলিউশ্যন? অঁ, তোৰ সমস্যা আৰু মোৰ সমাধান। ফিন্দেউ আৰু তোৰ মাজত এতিয়া যি সমস্যা চলি আছে তাৰ সমাধান এটাই। কি সমাধান? সদায় সঁচা কথাতহে থাকে। মানে? কৈতো দিলোঁ একেবাৰে দমেৰে, শহুৰ বুঢ়াক মই মোৰ এমাহৰ ভিতৰত যোগ্যতা দেখুৱাম। আপুনি বিচাৰে মই যাতে আপোনাক এৰি গুচি যাওঁ, আপুনি সেইকাৰণে মোক কষ্ট দিছে যাতে মই সহিব নোৱাৰি মই ঘৰ এৰি গুচি যাওঁ। সঁচা কথা কয় ঝৰ্ণা, সমাধান সদায় সঁচা কথাতে থাকে। মা, হ'ল নে তোমাৰ? এতিয়া মোক ডিষ্টাৰ্ব কৰি নাথাকিবা, পঢ়িবলৈ দিয়া, যোৱা তুমি। আৰে মা, যোৱা না। ও, তোক যে একো কথা কৈ লাভ নাই দে, কেনেকুৱা ছোৱালী এইজনী মানে। বা, এটা চলিউশ্যন পাইছোঁ। চলিউশ্যন? অঁ, তোৰ সমস্যা আৰু মোৰ সমাধান।
ফিন্দে আৰু তোৰ মাজত এতিয়া যি সমস্যা চলি আছে তাৰ সমাধান এটাই। কি সমাধান? সদায় সঁচা কথাতহে থাকে। মানে? মানে তই ভিন্দেক কৈ দে তই যে সকলো কথাই জান। কৈতো দিলোঁ একেবাৰে দমেৰে, শহুৰ বুঢ়াক মই মোৰ এমাহৰ ভিতৰত যোগ্যতা দেখুৱাম। কিন্তু মই একোৱেই ধৰিব পৰা নাই। মই ভালদৰে জানো আপুনি মোৰ লগত কিয় এনেকুৱা ব্যৱহাৰ কৰিছে। আপুনি বিচাৰে মই যাতে আপোনাক এৰি গুচি যাওঁ, আপুনি সেইকাৰণে মোক কষ্ট দিছে যাতে মই সহিব নোৱাৰি মই ঘৰ এৰি গুচি যাওঁ। আপোনাক ঘিণ কৰা আৰম্ভ কৰোঁ আৰু মই এইটোও জানো এই কামবোৰ কিয় কৰি আছে। আপুনি কেনেকৈ ভাবি ল'লে হা যে আমাৰ কোনো ভৱিষ্যত নাই? আপোনাৰ অসুস্থতাই আমাৰ মাজত হেঙাৰ সৃষ্টি কৰিব বুলি আপুনি কেনেকৈ ভাবি ল'লে? তুমি এবাৰ কি কৈ আছা? ৰ'ব, মোক ক'বলৈ দিয়ক। মই ভালদৰে জানো, মই জানো যে আপুনি মোক, মই জানো যে আপুনি মোক বহুত ভাল পায়, বহুত মৰম আছে আপোনাৰ মোলৈ, আৰু সেই মৰমে আপোনাক বাধ্য কৰাইছে মোৰ পৰা আঁতৰ কৰিব। তুমি এইবোৰ কি কৈ আছা? মই একো বুজি পোৱা নাই। অভিনয় কৰিব নালাগে দিয়ক। আপুনি চাগে পাহৰি গৈছে ন, সৰুৰে পৰা মই আপোনাৰ প্ৰেমিকা আছিল। ভাগ্যৰ বলতহে মই প্ৰেমিকাৰ পৰা আজি আপোনাৰ পত্নী হ'বলৈ পাইছোঁ। কেনেকৈ মই আপোনাক এৰি গুচি যাওঁ আপুনি নিজে কওকচোন। প্লিজ মোক অলপ অকলে এৰি দিয়া। আপুনি যিয়েই নকওক কিয় মই আপোনাক এৰি নিদিওঁ। কৈছোনে মোক অলপ অকলে থাকিবলৈ দিয়া। আপুনি মোক যিমান শাস্তি দিবলৈ বিচাৰে দিয়ক, যিমান কষ্ট দিবলৈ বিচাৰে তাকো দিয়ক, কিন্তু মই আপোনাক এৰি নেযাওঁ। হয় ভালৰ বাবেই হয়। যদি তন্ময় জনা বুজা ল'ৰা হ'লহেঁতেন তেতিয়া নিজৰ কৰি ল'ব নোৱাৰিলিহেঁতেন। এতিয়া তন্ময়ৰ অনুপস্থিতিত সকলোবোৰ নিজৰ কৰি ল'ব পাৰিবি। মোৰ ইম্পৰ্টেণ্ট কাম এটা আছে। বাদ দেখিবোৰ, মই কৈছোঁ এতিয়াই মোক লগ কৰ। অ' তই তাৰমানে মোৰ কেৰিয়াৰ ধ্বংস কৰিম বুলি ভাবি লৈছ ন? হ'ব দে, গৈ আছোঁ। তাৰ বাবে লাগিব সাহস, ইচ্ছা শক্তি আৰু ৰণকৌশল। আচৰিত, আজি তই মোক নিজেই ফোন কৰি মাতিছ, কথাটো কি? সমস্যাত পৰিছোঁ, মই একো ভাবি পোৱা নাই এই সকলোবোৰ মোৰ নিজৰ নামত কেনেকৈ কৰি লওঁ। এণ্ট্ৰি দেখোন কৰিম দিয়ে, ৰৈ যাব লাহে লাহে।
মোৰ হাতত বেছি সময় নাই, মাত্ৰ এমাহে আছে। তন্ময় যদি অলগদ্ধ নহল হয় মোৰ ইমান টেনশ্যনেই নাছিল। যি হয় ভালৰ বাবেই হয়। যদি তন্ময় জনা বুজা ল'ৰা হ'লহেঁতেন তেতিয়া নিজৰ কৰি ল'ব নোৱাৰিলিহেঁতেন। এতিয়া তন্ময়ৰ অনুপস্থিতিত সকলোবোৰ নিজৰ কৰি ল'ব পাৰিবি। গৌৰৱ, অ গৌৰৱ ক, ক'ত আছ তই? কাম এটাত অলপ ওলাই আহিছো ৰ। তই এতিয়া মোৰ ঘৰলৈ আহ। এতিয়াতো নোৱাৰিম, পিছত গৈ আছো দে। মই কৈছো এতিয়াই, মানে তই এতিয়াই মোৰ ঘৰলৈ আহ। ৰচোন ৰ, হৈছে কি তোৰ? অকৰামি নকৰিবি, মোৰ ইম্পৰ্টেণ্ট কাম এটা আছে। বাদ দে সেইবোৰ, মই কৈছো এতিয়াই মোক লগ কৰ। অ' তই তাৰমানে মোৰ কেৰিয়াৰ ধ্বংস কৰিম বুলি ভাবি লৈছ ন? হ'ব দে, গৈ আছো। চিনেমা চিৰিয়েলত দেখুৱাৰ দৰে কথাবোৰ ইমান সহজ নহয় এটা কোম্পানী নিজৰ নামত কৰিবৰ কাৰণে। ইয়াত বহুত প্ৰচেছৰ দৰকাৰ। তাৰমানে কি, তোৰ সপোনবোৰ সপোন হৈ ৰ'ব? নাই, তেনেকুৱা মই কেতিয়াও হ'ব দিব নোৱাৰোঁ। সেইবাবেতো মই তোক ইয়ালৈ মাতি পঠিয়াইছোঁ, সমাধান উলিয়াবৰ বাবে। ইমান জামেলাত পৰাতকৈ এটা সহজ উপায় আছে। কি? যদি তোৰ শহুৰে সকলোবোৰ তোৰ নামত লিখি দিয়ে তেতিয়া? মূৰ্খৰ দৰে কথা নকবি, মই তোক ইয়াত সমস্যা সমাধান উলিয়াবলৈ মাতিছো, আকাশত চাং পাতিবলৈ নহয়। তাই জানো কেতিয়াবা কল্পনা কৰিছিলি, যিজনী ছোৱালী এটা সময়ত চাকৰিৰ কাৰণে হাবাথুৰি খাইছিল, আজি সেই ছোৱালীজনী এটা বৃহৎ অফিচত বছৰ চকীত বহি আছে। সকলো সম্ভৱ, বুজিছ? সকলো সম্ভৱ। তাৰ বাবে লাগিব সাহস, ইচ্ছাশক্তি আৰু ৰণকৌশল। মা, কি হৈছে? আপুনি ইমান কান্দিছে কিয় মা? শুনিছা তন্ময়ৰ কথা? মই বোলে তাক মৰমেই নকৰোঁ, গৌৰৱকহে ভাল পাওঁ। সি খঙতে চাহৰ কাপটো ভাঙি থৈ গ'ল। ইমান কষ্টৰে তাক জন্ম দিলোঁ, ডাঙৰ দীঘল কৰিলোঁ, বিনিময়ত মই কি পালোঁ? মই বোলে মা খোৱাৰ তাৰ যোগ্য নহয়। মা, আপুনি এনেকৈ নাকান্দিবচোন। তন্ময়ে এইবোৰ কৰি মনত নিশ্চয় দুখ পাইছে, আৰু এনেও ঘৰৰ সদস্যসকলৰ মাজত বিভিন্ন কথাত মতানৈক্য হয়েই আৰু। নহয় পাহাৰী, তন্ময় আগতে এনেকুৱা নাছিল। শিক্ষা অহাৰ পৰা কি এনেকুৱা হৈছে?